একোখন এন অ' চি দিব এই ক'ৰ্ট তিনিখনে এগেইনষ্ট নেম অফ দ্য এপ্লিকেণ্ট তাক বিক্ৰী কৰিবলৈ লোৱা মানুহজনৰ সেই মাটিখিনিৰ ওপৰত দখল আছেনে নে আপুনি কেনেকৈ গম পাব প্ৰপাৰ্টি ইজ ফ্ৰী ফ্ৰম অল ইনকম ব্ৰেঞ্চ এইখিনি ডকুমেণ্টছ আপোনালোকে গোটাই লৈছে তেতিয়াহ'লে অসমৰ যিকোনো ঠাইতে আপুনি মাটি এডখৰ ক্ৰয় কৰিবলৈ আগবাঢ়িব পাৰে নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ যদি আপুনি নতুনকৈ মাটি এডোখৰ ক্ৰয় কৰাৰ কথা চিন্তা চৰ্চা কৰি আছে তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো আপোনাৰ কাৰণে স্পেচিয়েল বন্ধুসকল যদি আপোনাৰ কষ্টপাৰ্জিত ধন খৰচ কৰি আপুনি খেতি বাতি এডোখৰ ল'ম বুলি ভাবিছে খেতি বাতি কৰাৰ কাৰণে নতুবা এডোখৰ বস্তি মাটি ক্ৰয় কৰি বস্তি বনাই ঘৰ এখন পতাৰ কথা ভাবিছে তেতিয়াহ'লে অকণমান আজিৰে ভিডিঅ'টো গুৰুত্ব সহকাৰে চাওক কাৰণ কিয় আপোনাৰ কষ্টপাৰ্জিত ধন যাতে খৰচ কৰি বা ইনভেষ্ট কৰি আপুনি বিপদত পৰিব লগা নহয় বিপদ মানে কেনেকুৱা বিপদ যদি আপুনি ম্যাদী মাটি ক্ৰয় কৰিছে তেতিয়াহ'লে নিশ্চয় আপুনি মাটিখিনি সেই ক্ৰয় কৰা মাটিখিনি আপোনাৰ নামত নাম জাৰি হোৱাটো বিচাৰে আৰু বিভিন্ন ধৰণৰ অসুবিধাৰ কাৰণে আপোনাৰ নামত মাটিটো যদিহে নামজাৰি নহয় আপোনাৰ পইচাটো যিটো পইচা আপুনি ইনভেষ্ট কৰিছে মাটিটো ক্ৰয় কৰাৰ কাৰণে সেইটো সেই পইচাটো অথলে যোৱাৰ নিচিনা হয় মানে মাটি এডোখৰ নতুনকৈ ক্ৰয় কৰিলে সেই মাটিডোখৰত নিজৰ নামটো যোনে ক্ৰয় কৰে তেখেতৰ নামটো নাম জাৰি হ'লেহে মাটিটো একচুৱেলি ক্ৰয় কৰা বুজায় এনেই দখল কৰি থাকিলে বিশেষ সুবিধা নহয় বা দখল ক্ৰয় কৰা বা দখল কিনাটো বিশেষ সুবিধাজনক নহয় বুলি মই ভাবোঁ কাৰণ কিয় যদি আপুনি মাটিটো ক্ৰয় কৰি নিজৰ নামত নামজাৰি কৰি ল'ব নোৱাৰে তেতিয়াহ'লে ভৱিষ্যতে আপুনি কিবা লোন চোন লাগিলে মাটিটো মদ গেছ দি আপুনি লোন ল'ব নোৱাৰিব বা কিবা অসুবিধাবশতঃ সেই মাটিটো আপুনি কিবা বিপদত পৰি বিকিব লগা হ'লে সেই মাটিটো আপুনি ভৱিষ্যতে বিক্ৰী কৰিব নোৱাৰিব তেনেকুৱা ক্ষেত্ৰত যদি মাটিটো আপুনি ক্ৰয় কৰিছে নিশ্চয় আপোনাৰ নামত নামজাৰি হোৱাটোৱে আপুনি বিচাৰিব ভিডিঅ'টো বনাই থকা সময়ত বৰষুণ আহি আছিলে সেইকাৰণে কিছু শব্দ হৈ আছে সেই শব্দবোৰ আপোনালোকে ইগন'ৰ কৰিব ভিডিঅ'টোৰ কথাখিনিয়ে মেইন গুৰুত্বপূৰ্ণ এই কথাখিনি যদি আপোনালোকে ভালদৰে শুনিব পাৰে বা ভালদৰে বুজিব পাৰে তেতিয়াহ'লে মাটি কিনাৰ সময়ত আপোনালোকে কোনো বিপদৰ সন্মুখীন নহ'ব এইখিনি মই গেৰাণ্টি দিব পাৰোঁ আপুনি নতুনকৈ ক্ৰয় কৰা মাটিখিনিত যদি আপোনাৰ নামটো শুদ্ধ হিচাপত আৰু কোনো অসুবিধা নোহোৱাকৈ নাম জাৰি হোৱাটো বিচাৰে তেতিয়াহ'লে আজিৰে ভিডিঅ'টো খুব গুৰুত্ব সহকাৰে চাওক কাৰণ কিয় ইয়াত মই কিছুমান ডকুমেণ্টছ এনেকুৱা ধৰণৰ ডকুমেণ্টছৰ কথা ক'ম যিবোৰ ডকুমেণ্টছ নেকি আপোনালোকে পৰীক্ষা কৰিলে আপোনাৰ মাটিটো ক্ৰয় কৰিবলৈ কোৱা মাটিটোত যদি কিবা অসুবিধা আছে কিবা গণ্ডগোল আছে সেইবোৰ গম পাই যাব আৰু ইয়াৰ লগতে কি কি কথা গুৰুত্ব দিব লাগে মাটি কিনাৰ আগত সেই সম্পৰ্কে আমি আজি সকলো কথা খৰচী মাৰি আলোচনা কৰিম যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব লগতে যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে ভিডিঅ'টো থকা ৰঙা ঘৰৰ ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে ওচৰতে থকা বেলাইকণটো অন কৰি অল কৰি থ'ব তেতিয়াহ'লে মই চেনেলত যেতিয়া এনেকুৱা ধৰণৰ মাটি বাৰী সম্পৰ্কে নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপুনি প্ৰথমে নটিফিকেশ্যন পাই যাব আহক এতিয়া বেছি পলম নকৰি ভিডিঅ'ৰ মূল অংশৰ ফালে আগবাঢ়ি যাওঁ প্ৰথমে চাবলগীয়া ডকুমেণ্টছখন হৈছে জমাবন্দী এই জমাবন্দীখন যদি আপুনি ভালদৰে পঢ়িব জানে বা চাব জানে তেতিয়াহ'লে আপুনি ক্ৰয় কৰিবলগীয়া মাটিখিনি সম্পৰ্কত পঞ্চাছ শতাংশ কথা আপুনি জানি যাব আৰু এই জমাবন্দীখনত প্ৰথমে আপুনি চাব লাগিব যোনে মাটিটো বিক্ৰী কৰিম বুলি কৈছে তেখেতৰ নামটো জমাবন্দীখনত উল্লেখ কৰা আছেনে নাই যি মানুহৰ নাম উল্লেখ কৰা থাকে জমাবন্দীখনত পট্টাদাৰৰ নামবোৰ উল্লেখ কৰা থাকে তাত আপোনাৰ বিক্ৰী কৰিবলগীয়া মানুহজনৰ নামটো তাত উল্লেখ কৰা আছেনে নাই প্ৰথমে চাই ল'ব আৰু যদি এই পত্টাখন এজমালি পত্টা হয় আপুনি যাৰ পৰা মাটিটো ক্ৰয় কৰিব তেখেতৰ লগতে আৰু বহুতো মানুহৰ নাম এই প জমাবন্দীখনত উল্লেখ কৰা আছে তেতিয়াহ'লে ইয়াৰ পিছত চাব লাগিব মন্তব্য এই জমাবন্দীখনেৰে সৌফালে মন্তব্য বুলি উল্লেখ কৰা আছে সেই মন্তব্যত আপুনি যাৰ পৰা মাটিটো ক্ৰয় কৰিব তেখেতৰ কিমান মাটি আছে মন্তব্যত উল্লেখ কৰা থাকিব আৰু সেই পৰিমাণটো চাই ল'ব আৰু যদিহে জমাবন্দীখনত মন্তব্যত আপুনি যাৰ পৰা মাটিটো ক্ৰয় কৰিব তেখেতৰ মাটিৰ পৰিমাণ উল্লেখ কৰা নাই তেতিয়াহ'লে তেতিয়াহ'লে আপুনি প্ৰথমে গৈ মণ্ডলক লগ কৰিব লাগিব আৰু মণ্ডলক লগ কৰি আপুনি যিটো ডাগৰ পৰা মাটি ক্ৰয় কৰিম বুলি ভাবি আছে সেই ডাগটোত আপোনাক যোনে মাটি বিক্ৰী কৰিব সেই মানুহজনৰ কিমান অংশ আছে সেই অংশৰ বিষয়ে তেখেতৰ মাটিৰ অংশৰ বিষয়ে মণ্ডলৰ পৰা ভালদৰে জানি ল'ব কাৰণ কিয় এজমালি পট্টাত কোনজন অংশীদাৰৰ বা কোনজন পট্টাদৰ কিমান মাটি আছে সেই সম্পৰ্কে জানিব পৰা নাযায় আৰু যদি আপোনাক যোনে মাটি বিক্ৰী কৰিব তেখেতৰ অংশ আপোনাক বিক্ৰী কৰিবলৈ লোৱাৰ অংশতকৈ কম থাকে তেতিয়াহ'লে নিশ্চয় মণ্ডলে সেই মাটিখিনি বিক্ৰীৰ ক্ষেত্ৰত পাৰ্মিশ্যন নিদিব নম্বৰতে চাবলগীয়া গুৰুত্বপূৰ্ণ ডকুমেণ্টছখন হৈছে ফৰ্ম ফিফটি এই ফৰ্ম ফিফটি মানে হৈছে চিভিল মিউনিচিপাল আৰু ডিষ্ট্ৰিক্ট এই তিনিটা ক'ৰ্টৰ পৰা তিনিখন এন অ' চি ওলাব আৰু এই ফৰ্ম ফিফটিৰ কাৰণে আপোনালোকে নিজে আবেদন কৰিব পাৰিব সেই ক'ৰ্টকেইখনত গৈ নিজে নিজে ফৰ্ম ফিফটিকেইখন উলিয়াই ল'ব পাৰিব মাত্ৰ আপোনালোকৰ হাতত আপুনি কিনিবলৈ লোৱা মাটিখিনিৰ বা বিকিবলৈ লোৱা মাটিখিনিৰ ডকুমেণ্টছখিনি লাগিব যেনেকুৱা ডাক নম্বৰ পাতা নম্বৰ আৰু কোনখন ৰেভেনিউ ভিলেজত পৰে সেইখিনি তথ্য হ'লে আপোনালোকে নিজেই এই ফৰ্ম ফিফটিৰ কাৰণে আবেদন কৰিব পাৰিব আৰু প্ৰতিখন ডিষ্ট্ৰিকৰেই একোখনকৈ এনেকুৱা ধৰণৰ ক'ৰ্ট থাকে চিভিল মিউনিচিপাল ডিষ্ট্ৰিক মাটি বেৰী সম্পৰ্কীয় কেছ মকদমা আদিবোৰ এই ক'ৰ্টতেই চোৱা চিতা কৰে আৰু এই ফৰ্ম ফিফটিকেইখনৰ মূল উদ্দেশ্যটো হ'ল এনেকুৱা ধৰণৰ যে আপুনি কিনিবলৈ লোৱা মাটিখিনিত যে কোনো ধৰণৰ মাটি বেৰী সম্পৰ্কীয় কেছ পেণ্ডিং হৈ থকা নাই সম্পৰ্কে একোখন এন অ' চি দিব এই ক'ৰ্ট তিনিখনে কেছ পেণ্ডিং এগেইনষ্ট দ্য নেম অফ দ্য এপ্লিকেণ্ট আৰু এই ফৰ্ম ফিফটিৰ কাৰণে পট্টাজনে মানে যোনে আপোনাক মাটিটো বিক্ৰী কৰিবলৈ ওলাইছে তেখেতে আবেদন কৰিব লাগিব আৰু সেই পট্টাদাৰজনৰ বা এপ্লিকেণ্টজনৰ এগেইনষ্টত যে কোনো কেছ মকদমা আদি এই ক'ৰ্ট তিনিখনত চলি থকা নাই সেই সম্পৰ্কে এই ক'ৰ্ট তিনিখনে এন অ' চি দিব বা ফৰ্ম ফিফটি দিব আৰু যদি সেই ফৰ্ম ফিফটিকেইটা এই ক'ৰ্ট তিনিখনৰ পৰা আপুনি নি দিব নোৱাৰে তেতিয়াহ'লে চাৰ্কুল অফিচাৰে আপোনাক মাটিটো বিক্ৰী কৰাৰ ক্ষেত্ৰত অনুমতি নিদিব এই নম্বৰতে চাবলগীয়া গুৰুত্বপূৰ্ণ ডকুমেণ্টছ বা নথিখন হৈছে ইনকম বেঞ্চ চাৰ্টিফিকেট সেই ইনকম বেঞ্চ চাৰ্টিফিকেটখনৰ কাৰণে আপুনি নিজেও মোবাইলৰ জৰিয়তে বা চি আই চি চেণ্টাৰৰ জৰিয়তে আবেদন কৰিব পাৰে আৰু এই ইনকম বেক্স চাৰ্টিফিকেটখন ওলাব আপোনাৰ ডিষ্ট্ৰিক্টৰ ছাব ৰেষ্টাৰ অফিচৰ পৰা ইনকম বেক্স চাৰ্টিফিকেটখনৰ অৰ্থটো এই যে আপুনি যোখৰ মাটি ক্ৰয় কৰিম বুলি ভাবিছে সেই মাটিডোখৰত যে কোনো মড কেজ বা বেংকৰ লোন আদি নাই সেই সম্পৰ্কে এখন চাৰ্টিফিকেট হয় এই ইনকম বেঞ্চ চাৰ্টিফিকেট বা প্ৰপাৰ্টি ইজ ফ্ৰী ফ্ৰম অল ইনকম বেঞ্চ মানে আপুনি যিডোখৰ মাটি ক্ৰয় কৰিম বুলি ভাবি আছে সেই মাটিডোখৰৰ ওপৰত আপোনাক যোনে মাটিটো বিক্ৰী কৰিব তেখেতে যে কোনো মৰ্গেজ বা বেংকৰ পৰা লোন আদি লৈ থোৱা নাই সেই সম্পৰ্কে এখন চাৰ্টিফিকেটৰ উপৰিও নতুনকৈ মাটি এডোখৰ ক্ৰয় কৰিবলৈ লওঁতে গুৰুত্ব দিবলগীয়া অতিকে গুৰুত্বপূৰ্ণ কথাটো হৈছে দখল আপোনাক যোনে মাটিটো বিক্ৰী কৰিবলৈ লৈছে সেই মানুহজনৰ সেই মাটিখিনিৰ ওপৰত দখল আছেনে নাই চাই ল'ব লাগিব আৰু যদিহে দখল নাই তেতিয়াহ'লে সেই মাটিডখৰ আপুনি ক্ৰয় কৰিবলৈ আগ নভৰাই ভাল আপোনাক বিক্ৰী কৰিবলৈ লোৱা মানুহজনৰ সেই মাটিখিনিৰ ওপৰত দখল আছেনে নাই আপুনি কেনেকৈ গম পাব যদিহে সেই মানুহজনৰ সেই মাটিখিনিৰ ওপৰত ঘৰ মাটি আছে তেতিয়াহ'লেতো ভালেই কথা যদিহে তেখেতে খেতি বাতি কৰা বুলি কয় তেতিয়াহ'লে ওচৰ চুবুৰীয়া মানুহক আপুনি সুধি চাব লাগিব যে অমুক নামৰ মানুহজনে এই মাটিখিনিত খেতি বাতি কৰি আছেনে নাই বা তেখেতে এই মাটিখিনিত আহেনে নাহে তেনেকুৱা ধৰণৰ বহুতো পৰীক্ষা নিৰীক্ষা কৰি আপুনি চাব পাৰে যদি আপুনি বহু দূৰত বা অচিনাকি জেগাত মাটি ক্ৰয় কৰিবলৈ যায় আৰু যদি আপুনি নিশ্চিত হয় যে সেই মানুহজনৰ সেই মাটিখিনিৰ ওপৰত দখল আছে তেতিয়াহ'লেহে আপুনি মাটিখিনি ক্ৰয় কৰিবলৈ আগবাঢ়িব ইতিমধ্যে যিখিনি ডকুমেণ্টছ বা যিখিনি কথা মই উল্লেখ কৰিলোঁ সেই সম্পৰ্কে যদি আপুনি বুজি পাইছে বা সেইখিনি ডকুমেণ্টছ আপোনালোকে গতাই লৈছে তেতিয়াহ'লে অসমৰ যিকোনো ঠাইতে আপুনি মাটিডখৰ ক্ৰয় কৰিবলৈ আগবাঢ়িব পাৰে অন্যথা যদি সেই ডকুমেণ্টছখিনি আপোনাৰ ক্লিয়াৰ নাই বা সেই কথাখিনি বুজি পোৱা নাই তেতিয়াহ'লে অন্য মানুহক সুধি চাওক আৰু সুধি পুচি লৈহে মাটি কিনাৰ ক্ষেত্ৰত বা নতুনকৈ মাটি কিনাৰ ক্ষেত্ৰত আগবাঢ়ক এই কথাখিনি মই নন বেল্টৰ ক্ষেত্ৰত ক'লোঁ নন বেল্টৰ মাটিৰ ক্ষেত্ৰত ক'লোঁ যদিহে বেল্টৰ মাটি হয় তেতিয়াহ'লে কিছু কথা আৰু জানিবলগীয়া আছে বেল্টৰ মাটি কিনিবলৈ যাওঁতে কি কি কথা জানিব লাগে সেই সম্পৰ্কে মই ভিডিঅ' পৰৱৰ্তী পৰ্যায়ত বনাই আছোঁ আজিৰ ভিডিঅ'ৰ ইমানতে সামৰণি মাৰিছোঁ পুনৰ লগ পাম নতুন এটা বিষয় লৈও নতুন এটা ভিডিঅ'ৰ সৈতে ধন্যবাদ জয় অসম